হয় রাজ্য সরকারৰ তৰফৰ পৰা যেহেতু রাজ্যত কেইবাখনো জিলাত প্ৰথম পৰ্যায়ৰ গুণোৎসৱ চলি আছে আৰু বাক্সা জিলাত তৃতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব গুণোৎসৱ আৰু ইয়াৰ প্ৰাক মুহূৰ্তত মই দেখিবলৈ লৈছোঁ এখন বিদ্যালয়ৰ আন্তঃগাঁথনিৰ দৃশ্য যিহেতু মই উপস্থিত আছোঁ বাক্সা জিলাৰ মুছলপুৰৰ শ্ৰী শ্ৰী লক্ষ্মী হাইস্কুলত উপস্থিত আছোঁ উজিৰবাৰীস্থিত আৰু কেমেৰা পাৰ্চন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে এই বিদ্যালয়খনৰ আপুনি আন্তঃগাঁথনি চাওক বা গৃহৰ যি পৰিৱেশ এই অতিকৈ জৰাজীৰ্ণ আৰু এই জৰাজীৰ্ণ গৃহতে যিসকল ছাত্ৰত্ৰী আছে ছাত্ৰত্ৰীসকলে শিক্ষাগুৰুৰ পৰা ভৱিষ্যতৰ আদিপাত লয় কিন্তু ইয়াৰ সমান্তৰালভাৱে চৰকাৰে কিন্তু গুণোৎসৱ কিন্তু পাতি আছে কিন্তু যিখিনি যি আৱাসগৃহবোৰ বা আন্তঃগাঁথনিৰ প্ৰতি গুৰুত্ব দিব লাগে তেনেধৰণৰ গুৰুত্ব প্ৰদান কৰিছেনে কৰা নাই মোৰ লগত যিহেতু হাইস্কুলৰ প্ৰধান শিক্ষকগৰাকী আছে মই তেখেতৰ পৰা কিছু জানিব পাৰিম কি ক'বা আন্তঃগাঁথনি কেনেধৰণৰ আপোনাৰ বিদ্যালয়ৰ আন্তঃগাঁথনি খুবেই বেয়া আমি যোৱা বছৰত দুটাকৈ মাত্ৰ এ চি আৰ পোৱা গৈছিলে এডিশ্যনেল ক্লাছৰুম তাৰ বাহিৰে আমাৰ বৰ্তমান একো আমি চৰকাৰৰ ফালৰ পৰা পোৱা নাই কিন্তু কথা হ'ল কি তাৰ মাজতে আমি এই মানৱ উন্নয়নৰ কাৰণে যিখিনি কৰি আছোঁ যথেষ্ট পৰিমাণে কৰি আছোঁ শিক্ষকখিনি আমাৰ যথেষ্ট এই ক্ষেত্ৰত আমাৰ সজাগ সেয়েহে মই ভাবিছোঁ আমি আৰু বিভাগীয়ভাৱে বহুতেই আমি চেষ্টা কৰি আছোঁ আৰু তেওঁলোকক জনাই আছোঁ যে আমাৰ ক্লাছৰুমখিনি একেবাৰেই বেয়া তাৰ মাজতে আমি ছাত্ৰ ছাত্ৰীখিনিক দেখা পালে অলপ আমাৰ বেয়াই লাগে গতিকে আমাক যিকোনো প্ৰকাৰে অন্ততঃ আমাৰ তৰ্জাখিনি চেঞ্জ কৰি দিলে আমাৰ ভাল হয় আৰু সেই কথাখিনি মই বাৰে বাৰে তেওঁলোকক ৰিকুৱেষ্ট কৰি আহি আছোঁ বতাহ ধুমুহা কেনেধৰণৰ পাঠদান কৰে বতাহ ধুমুহাৰ ক্ষেত্ৰতো আমাৰ যথেষ্ট অসুবিধা হয় আমি ল'ৰা ছোৱালীখিনিক যে ভয় কৰিব নালাগে একো কৰিব নালাগে আমি আছোঁ তোমালোকৰ মাজতে গতিকে এনেকুৱাকৈ আমি তেওঁলোকক অলপ সান্ত্বনা দি ক্লাছ পাতিখিনি কৰাৰ কাৰণে আমি হেৰি কৰোঁ আৰু চেষ্টা কৰোঁ আৰু তেওঁলোকক আমি এই বতাহ ধুমুহাৰ ক্ষেত্ৰত আমি গোটেই শিক্ষকবিলাকে আহি তেওঁলোকক আমি প্ৰটেকশ্যন দিয়াৰ কাৰণে যে ভয় কৰিব নালাগে একো কৰিব নালাগে আমি আছোঁ গতিকে তেওঁলোকক সেইখিনি অলপ পৰামৰ্শ দিয়া যায় আৰু শ্ৰী শ্ৰী লক্ষ্মী হাই স্কুল উজিৰবাৰী হয় বৰ্তমান যিটো বিদ্যালয় গৃহ তাৰ পৰিৱেশটো অতি জৰাজীৰ্ণ হয় গুণোৎসৱৰ লগতে যাতে আমাৰ এই আন্তঃগাঁথনিখিনিও যদি উন্নত কৰে তাৰ বাবে মই চৰকাৰৰ ওচৰত বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ অঁ নিশ্চিতভাৱে যিহেতু মই শ্ৰী শ্ৰী লক্ষ্মী হাইস্কুলত উপস্থিত আছোঁ আৰু মই কিছু ভিতৰৰ পিনে যাবলৈ চেষ্টা কৰিম দেখিছে যিটো বিদ্যালয় গৃহৰ পৰিৱেশ চাওক আপুনি তৰ্জাৰ বেৰাৰে এনেধৰণে বাঁহৰে এটা জৰাজীৰ্ণ যি বিদ্যালয় গৃহ ইয়াতে ছাত্ৰ ছাত্ৰীসকলে পাঠদান কৰে আৰু ইয়াৰ যিটো মুখ্য যিটো কাৰ্যালয় বিদ্যালয়ৰ কাৰ্য ইয়াতে শিক্ষক কৰ্মচাৰী যিসকল আছে ইয়াৰ তেখেতসকলে ইয়াতে ইয়াত বহে মোৰ লগত যিহেতু আন এগৰাকী শিক্ষক কি ক'ব আচলতে কেনেধৰণৰ আপোনাৰ বিদ্যালয় গৃহটো আচ্ছা আমাৰ বিদ্যালয় গৃহটোতো আপোনালোকে দেখা পাইছে সকলোৱে আৰু চৰকাৰকো আমি বহুত অনুৰোধ জনাইছোঁ আগৰ পৰাই ময়ো এইখন স্কুলৰ এম ই শাখাৰ প্ৰধান শিক্ষক আছিলোঁ এতিয়া এমেলগেমেশ্যন হৈছে কিন্তু আমি বহুতে চেষ্টা কৰি আছোঁ যাতে আমাৰ বিদ্যালয় গৃহটো চৰকাৰে মানে সুবিধাজনকভাৱে আমাক ছাত্ৰ ছাত্ৰীবিলাকৰ যিটো এটা গাঁথনিৰ মতে হ'ব লাগে তেনেকৈ আমাক এটা অনুদান দিয়ক আমি বিদ্যালয়খন ঠিকমতে মানে সজাই লৈ আমি যদি পাঠদান কৰিব পাৰিলোঁহেঁতেন তেতিয়া আমাৰ হয়তো বৰ ভাল লাগিলহেঁতেন কিন্তু আমি বৰ্তমান চৰকাৰৰ পৰা তেনেকুৱা বিশেষ এটা সুবিধা পোৱা নাই গুণোৎসৱৰ প্ৰস্তুতি কেনেধৰণৰ আপোনালোকৰ আমি প্ৰস্তুতি আমাৰ যিখিনি আছে অন্ততঃ বিদ্যালয়ত যিখিনি আন্তঃগাঁথনি বৰ্তমান আছে বা আমাৰ যিখিনি ষ্টুডেণ্ট আছে বা আমাৰ যিখিনি গুণোৎসৱ সম্পৰ্কীয় যিখিনি আমাৰ মানে কৰিবলগীয়া কাম আমি ধুনীয়াকৈ সেইখিনি আমি প্ৰস্তুত হৈ আছোঁ আৰু এইখিনি মানে আন্তঃগাঁথনিক লৈয়ে আমি গুণোৎসৱত অৱতীৰ্ণ হ'ব লাগিব ছাত্ৰীৰ বাবে যিসমূহ ইউনিফৰ্ম হওক বেগ স্কুল বেগ সকলো পাইছে নাপায় স্কুল বেগ ইউনিফৰ্ম এইবিলাক যি মানে বিভাগীয় কৰ্তৃপক্ষৰ পৰা বা আৰ এম এছৰ পৰা যিখিনি অনুদান আহি আছে সেইখিনি কিন্তু আমাৰ সুচাৰুৰূপে দি থকা হৈছে সেইবুলি দি থকা হৈছে যদি বতাহ ধুমুহা আহে কি কৰে আপোনালোকে বতাহ ধুমুহা আহিলেতো আৰু উপায় নাই এইটো প্ৰাকৃতিক দুৰ্যোগ কেতিয়াবা বেৰা চেৰা ভাঙি লৈ যায় তাৰপিছত আমি কামলা লগাই পেলাই আমি বনোৱা লগাই পেলাই মেৰামতি কৰি পুনৰ আমি পাঠদানৰ কাৰণে উপযোগী কৰোঁ এইখিনিকে কাৰণ এইখিনি যিহেতু ভঙা অৱস্থাতে থাকে গতিকে ভাঙিলে আৰু মেৰামতি কৰি ভাঙি পেলাই আমি নতুনকৈ আৰু পাঠদানৰ কাৰণে হয়তো অলপ উপযোগী কৰি ল'বলগীয়া হয় আৰু তেনেকুৱা এটা অৱস্থাত আমি চলি আছোঁ আৰু বৰ্তমান শিক্ষামন্ত্ৰীলৈ কিবা আহ্বান আছে শিক্ষামন্ত্ৰীলৈ আমি আহ্বান জনাইছোঁ তেওঁলোকে মানে মহোদয়ে যাতে নিজেই আহি লাগে আমাৰ স্কুলখন পৰিদৰ্শন কৰক কৰি পেলাই তেখেতে আহে আমাৰ আন্তঃগাঁথনি ঠিকে আছেনে নাই বিদ্যালয়খনৰ গৃহ ঠিকে আছেনে নাই বিদ্যালয়খনৰ কাৰণে কিবা কৰিব পাৰি যদি তেখেতে যদি আমাৰ চকু মেলি চায় বিদ্যালয়খনৰ প্ৰতি তেতিয়া আমাৰ কাৰণে বৰ উপকাৰ কৰা হ'ব আৰু এই অঞ্চলটোৰ ৰাইজৰ কাৰণে বৰ উপকাৰ হ'ব কিন্তু
হয় নিশ্চিতভাৱে যিহেতু মই শ্ৰী শ্ৰী লক্ষ্মী হাইস্কুলত উপ লক্ষ্মী হাইস্কুলত উপস্থিত আছোঁ আৰু প্ৰাগ দৰ্শনৰ পোনপটীয়াভাৱে দেখিলে এটা জৰাজীৰ্ণ যি বিদ্যালয় গৃহ বিদ্যালয় গৃহত ছাত্ৰ ছাত্ৰীসকলে ইয়াত পাঠদান কৰে ভৱিষ্যতৰ আদিপাঠ লোৱাৰ বাবে ইয়াৰ শিক্ষাগুৰুসকলৰ ওচৰলৈ আহে আৰু এইটো যিটো মুখ্য কাৰ্যালয় কাৰ্যালয় ইয়াত ইয়াত এই জৰাজীৰ্ণ বাসগৃহ যিটো কাৰ্যালয়তে শিক্ষক বা কৰ্মচাৰীসকলে ইয়াত বহে কিন্তু চৰকাৰে গুণোৎসৱ আয়োজন কৰি আহিছে কিন্তু এই যি বিদ্যালয়ৰ যি গৃহ গৃহ আন্তঃগাঁথনি ভাল কৰাৰ বাবে বা পকী বিল্ডিং কৰাৰ বাবে বা মেৰামতি কৰাৰ বাবে কিন্তু ব্যৱস্থা গ্ৰহণৰ বাবে ইতিমধ্যে ইয়াৰ শিক্ষাগুৰুসকলে যিগৰাকী শিক্ষামন্ত্ৰী তেখেতক আহ্বান জনাইছে আৰু যদি বতাহ ধুমুহা আহে তেতিয়াহ'লে বিদ্যালয়ৰ যিসমূহ পাঠদান এই পাঠদান বন্ধ কৰিব লগা হয় কাৰণ তৰ্জাৰে এটা জৰাজীৰ্ণ যি বিদ্যালয় বিদ্যালয় গৃহতে এনেধৰণে এতিয়া লক্ষ্মী হাইস্কুলৰ যি শিক্ষাদান এনেধৰণে এতিয়া চলি আছে।